নিৰ্বাচনী প্ৰস্তুতি আমাৰ তৃণমূল কংগ্ৰেছৰ আমি ফুল চুইঙত চলাইছোঁ আৰু এই দেখিছে আপুনি এয়াও এটা নিৰ্বাচনী প্ৰস্তুতি আমি জনসংযোগ কৰি আছোঁ বিভিন্ন ঠাইত আমাৰ সভা সমিতি চলি আছে ৰাইজৰ মাজত আমাৰ কৰ্মীবিলাক গৈ আছে এতিয়া কেৱল নিৰ্বাচনলৈ বাকী নিৰ্বাচন ঘোষণালৈ বাকী আমি সকলো ধৰণে প্ৰস্তুত হৈছোঁ অশান্তটো হিমন্ত বিশ্বহে কৰিছে ৰাহুল গান্ধীয়ে নাই কৰা নহয় হিমন্ত বিশ্বই তেওঁৰ ক্ষমতা আৰু তেওঁৰ টকাৰ বলত তেওঁৰ যি অহংকাৰ হৈছে সেই অহংকাৰে তেওঁ অসমত তেওঁ অশান্তি কৰিছে কাৰণ তেওঁহে বিভাজন আনিছে তেওঁহে বিভিন্ন সম্প্ৰদায়ৰ মাজত ঘৃণা আনিছে তেওঁহে কৈছে তেওঁহে বিভিন্ন ধৰণৰ কথা কৈছে অসমখনক ভাগ ভাগ কৰিছে তেওঁহে কৈছে যে এইটো কলৈকে এইটো মিয়াৰ যাত্ৰা তেওঁহে কৈছে বৰপেটালৈ গ'লে এটোকে গোৱালপাৰালৈ গ'লে ধুবুৰীলৈ গ'লে পাকিস্তান পাকিস্তান লাগে তেওঁহে কৈছে দাড়ি লুঙি টোপি পিন্ধা মানুহৰ কাম নাই তেওঁহে বিভিন্ন ধৰণৰ মুছলমানৰ ভূত নালাগে মিয়াৰ ভূত নালাগে এই যে ঘৃণা তেওঁ দুটা সম্প্ৰদায়ৰ মাজত এই কথাবিলাক কৈ তেওঁ শংকৰদেৱৰ আদৰ্শ শংকৰদেৱৰ আদৰ্শক তেওঁলোকে কিহৰ সত্ৰৰ কথা কয় শংকৰদেৱে যি মহান আদৰ্শ সেই আদৰ্শক তেওঁলোকে কুঠাৰ আঘাত কৰিছে ৰামৰ আদৰ্শক কুঠাৰ আঘাত কৰিছে ৰামে শিকাইছিলে নেকি মানুহৰ মাজত ৰামৰ আদৰ্শত আছে নেকি যে মানুহক টুচত তাৎচল্য কৰিব লাগে ৰামৰ আদৰ্শত আছে নেকি বিদগ্ধ পণ্ডিতসকলক ঘৃণা কৰিব লাগে টুচ্ছত হীৰেণ গোহাঁইৰ নিচিনা মানুহক ডুপ্লিকেট মাল বুলি ক'বলৈ ৰামৰ আদৰ্শত আছে নেকি ৰামৰ আদৰ্শত আছে নেকি হিন্দু মুছলমান ভাগ কৰিব লাগে বুলি গতিকে তেওঁলোকে জয় শ্ৰী ৰামৰ আদৰ্শত হিংসা আছে নেকি তেওঁলোকে যে পোষ্টাৰবিলাক লগাইছে সেইবিলাক জয় শ্ৰীৰাম ধনী দি পেলাই সেইবিলাক যে ফালি পেলাইছে তাৰমানে তেওঁলোকে ৰাম ভক্ত নহয় তেওঁলোকে ৰামৰ আদৰ্শক তেওঁলোকে ৰামৰ আদৰ্শক তেওঁলোকে কবৰ দিছে নিশ্চয় নিশ্চয় পলিটিক্স কৰা হৈছে নিশ্চয় পলিটিক্স কৰা হৈছে ভগৱান ভগৱান ভগৱানেই ভগৱানক লৈ তেখেত ভগৱান ৰাম অৱতাৰ ৰাম ভগৱান ৰাম আমাৰ সকলোৰে অন্তৰত আছে কিন্তু তেখেতক ইমান বিতৰ্কলৈ টানি আনিব নাপায় ভগৱানটো সকলোৰে ওপৰত ভগৱানক লৈ কেতিয়াও আমি ৰাজনীতি কৰিব নাপায় নে আমি যাম আমি আমিতো আমি ভাৰতবৰ্ষৰ সকলোবিলাক মঠ মন্দিৰত মই মাজে মাজে গৈ থাকোঁ আমি বিভিন্ন ঠাইত গৈছোঁ তিৰুপতিত গৈছোঁ মাতা বৈষ্ণৱ দেৱীত গৈছোঁ চলাচৰ মন্দিৰত গৈছোঁ সূৰ্য মন্দিৰত গৈছোঁ আমি বিভিন্ন ঠাইত যাওঁ গতিকে তাতো আমি লাহে ধীৰে যাম এতিয়া ভিৰটো কমক আমি অযোধ্যাতোকৈ ৰাম মন্দিৰ দৰ্শন কৰি আহিম ন ইয়াৰ প্ৰকৃত কাৰণ অন্য নহয় নিৰ্বাচন জিকিব লাগে তেওঁলোকৰ কথা হৈছে কি হিন্দুত্ব বাটটো তেওঁলোকে কেৱল নিৰ্বাচন জিকিবৰ কাৰণে মানুহক তেওঁলোকে দুভাগত বিভক্ত কৰিব কাৰণ হিন্দু যিহেতু সংখ্যাগৰিষ্ঠ সংখ্যাগৰিষ্ঠ ভোট লাগিব সংখ্যাগৰিষ্ঠ ভোট লাগিবৰ কাৰণে গোটেই সংখ্যাগৰিষ্ঠ হিন্দু মানুহক তেওঁলোকে তেওঁলোকে একত্ৰিত কৰিবৰ কাৰণে এই বিভাজন বুলি বিভাজনমুখী কথাবিলাক কৈ আছে